हेलो फ्रेंड्स, आज आपलोगों कारण এটা চাদৰ জালি কেনেকৈ বান্ধিব লাগে জালি কেনেকৈ বান্ধি আছো আমি প্ৰ্যাকটিক্যালি আইটেক্স ইঞ্জিনিয়াৰ কাম হয় এইটো ড্ৰয়িঙৰ তো তেনেকৈ আপোনাৰ জালি আপোনাৰ তলৰটো হৈ গ'ল আমাৰ 10 ইঞ্চি জালি ওপৰটো হৈ গ'ল 5 ইঞ্চি আৰু আপোনাৰ 10 mm ৰড দিয়া হ'ল তলৰ ওপৰত বটম টপ দুটাই টপ 10 mm ৰড হয় আৰু বিম যোনটো হৈছে বিমত আপোনাৰ 20 mm কৈ ছটা ৰড পৰিছে তলত তিনিটা ওপৰত তিনিটা তো প্লাস 16 ৰডৰ দুটা কাট পিস দিয়া হৈছে শৰ্ট কাট পিস যোনটো কওঁ আৰু আপোনাৰ এইটো পিলাৰ সাইজটো হৈ গ'ল আপোনাৰ 20 ইঞ্চি বা 14 ইঞ্চি পিলাৰ আৰু আপোনাৰ সাতকমাৰ কমাত মিনিমাম 2-3টা ৰিং বান্ধিব লাগে পিলাৰত পিলাৰটো মানে ইফাল হৈ যায় তাৰ আৰু বৰ্তমান আপোনালোকৰ চাৰ্টত কিছুমান বস্তু চাব লগা আছে কিছুমান কভাৰিং জালিটো যাতে আপোনাৰ চাটাৰিঙত টাষ্টিং হৈ নাথাকে নেক্সট আপোনাৰ জালিটোত যে শ্বেয়াৰ দিয়া হয় শ্বেয়াৰ প্ৰভাইড কৰা হয় শ্বেয়াৰটো মানে জালিটো যে স্প্ৰিং হয় কোনোবা উঠিলেও হেৰি হ'লেও ডালাই দিয়া সময়ত যে দুটা জালি একেলগত হৈ নাযায় তেনেকুৱা চিষ্টেমৰ কামটো চাব লাগে প্লাছ আপোনাৰ বিমৰ তলত যোনটো কভাৰিং দিব লাগে কভাৰিংটো চাব লাগে প্লাছ আপোনাৰ এইটো মিডল পইণ্ট এইটো আমি শ্বেয়াৰ বুলি কওঁ তো মিডল পইণ্ট টু শ্বেয়াৰ আৰু এই জালিটো হৈ গ'ল আপোনাৰ কাটপিট জালি হয় তো এটা ৰড আপোনাৰ বিমৰ তলেদি গৈছে বটম হৈ টপ ইফালে হৈ আকৌ টপ ইফালে টপ ৰড হৈছে আপুনি প্ৰ্যাকটিক্যালি তেনেকুৱা চিষ্টেম বনাব পাৰে জালি আজিকালি বহুত ফেমাছ জালি হয় এইটো চলি আছে এইটো আৰু সবতকৈ বেছি এইটো জালিত মানে ৰড বেছিকৈ খোৱাবৰ কাৰণে কেপাচিটি থাকে আপোনাৰ তেনেকুৱা জালি বনাব পাৰে এইফালে প্লাছ লিফ্টৰ কাম চলি আছে লিফ্টৰৰ জালি বন্ধা হৈ গৈছে লিফ্টৰ চাটাৰিং হৈ গৈছে প্লাছ কম জাগাৰ ভিতৰত আপোনালোকৰ কাৰণে একদম সৰু চিৰি এটা হৈ গৈছে 5 ফুট বহলত 3 বাছৰ চিৰিটো মিলোৱা হৈছে এইটো আপোনাৰ চাওক 3 বাছৰ ধুনীয়াকৈ হৈ গৈছে